অসমৰ পৰ্যটন মানচিত্ৰত শনিবাৰৰ পৰা নতুনকৈ সংযোজন হ'ল জামগুৰিহাটৰ পানপুৰ ঘাট। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ষষ্ঠ সংযোজনৰ অন্তৰ্গত পানপুৰ বনাঞ্চলক শনিবাৰৰ পৰা পৰ্যটকৰ বাবে মুকলি কৰি দিয়া হয়। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক পি শিৱকুমাৰৰ উপস্থিতিত চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই আনুষ্ঠানিকভাৱে পৰ্যটকৰ বাবে মুকলি কৰি দিয়ে পানপুৰ বনাঞ্চল। পৰ্যটনৰ বাবে মুকলি কৰি দিয়াৰ পাছতে শোণিতপুৰ জিলাৰ উপায়ুক্ত মানৱেন্দ্ৰ প্ৰতাপ সিং, বিশ্বনাথৰ উপায়ুক্ত প্ৰণৱ কুমাৰ শৰ্মা, বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডলৰ প্ৰাধিকাৰী মুকুট দাসকে ধৰি সকলোৱে জীপ চাফাৰীৰ জৰিয়তে পানপুৰ বনাঞ্চলৰ ভিতৰভাগ পৰিভ্ৰমণ কৰে। বৰ্তমান জীপ চাফাৰী আৰু হাতী চাফাৰীৰ জৰিয়তে পৰ্যটকে পানপুৰ বনাঞ্চলৰ ভিতৰত থকা পৃথিৱী বিখ্যাত এশিঙীয়া গঁড়, হাতী, নল গাহৰি, বাঘকে ধৰি বিবিধ প্ৰকাৰৰ হৰিণাৰ লগতে শীতৰ আগমনৰ লগে লগে দেশ বিদেশৰ পৰা উৰি আহি বিল জলাশয়ত আশ্ৰয় লোৱা পৰিভ্ৰমী চৰাই স্বচক্ষে প্ৰত্যক্ষ কৰাৰ সুযোগ লাভ কৰিব। উল্লেখযোগ্য যে পৰ্যটকৰ বাবে পানপুৰ বনাঞ্চল মুকলি কৰাৰ পূৰ্বে পানপুৰ হাইস্কুলৰ প্ৰধান শিক্ষক বিশ্ব হাজৰিকাৰ সভাপতিত্বত অনুষ্ঠিত হোৱা প্ৰাকৃতিক পৰিৱেশ সংৰক্ষণ কৰি পাৰিপাৰ্শ্বিকতাৰ হেতু কাম কৰা জামগুৰিহাটত পাঁচটাকৈ সংগঠনক মুঠ 25 লাখ টকাৰ চেক প্ৰদান কৰে কাজিৰঙা উদ্যান কৰ্তৃপক্ষই। পৰ্যটক আহিব, অসমৰ বাহিৰৰ পৰা, আমাৰ দেশৰ বাহিৰৰ পৰা তেওঁলোক আহি আমাৰ গাঁও ভূঁই এইবিলাক চাব। ভিলেজ টুৰিজিমো আমি আৰম্ভ কৰিবৰ কাৰণে আমাৰ EDC কমিটি বা যিখিনি স্বেচ্ছাসেৱী সংগঠন আছে তেওঁলোকক এই ক্ষেত্ৰত পদক্ষেপ ল'বলৈ মই আহ্বান জনাইছোঁ। আজি অসমৰ পৰ্যটনৰ মানচিত্ৰত চতিয়া সমষ্টিৰ জামুগুৰিৰ পানপুৰ ঐতিহ্যমণ্ডিত পানপুৰ ঘাটৰ নামটো সংযোজন যে মই অতিকৈ আনন্দিত। আৰু এইটো আছিল আমাৰ এই অঞ্চলৰ মানুহৰ এটা সপোন যে পানপুৰ নামটো হেৰাই যাব ধৰাৰ নিচিনা হৈছিল। যে এটা সময় আছিল যেতিয়া কলীয়া ভোমোৰা দলং নাছিলে, তেতিয়া পানপুৰ ঘাটৰ পৰা নৰ্থ বেংকৰ গোটেই মানুহ শিলঘাটলৈ গৈ আমাৰ নগাঁৱে হওক গুৱাহাটীলৈ যোৱা এই পথটি ব্যৱহাৰ কৰিছিল। যেতিয়াই কলীয়া ভোমোৰা দলং হ'ল পানপুৰ ঘাটৰ গুৰুত্ব কমি গৈছিল। এতিয়া 6th edition কাজিৰঙাই পৰ্যটনস্থলী হিচাপে যিহেতু পানপুৰ পৰ্যটন কেন্দ্ৰ আজি শুভ উন্মোচন হৈছে, ইয়াতে জীপ চাফাৰী, হাতী চাফাৰী আজিৰ পৰা যিহেতু শুভাৰম্ভ হৈছে, গতিকে পানপুৰ ঘাট, পানপুৰ নামটো আকৌ জিলিকি উঠিল পৰ্যটনৰ মানচিত্ৰ। গতিকে ইয়াত যিখিনি মাটিকি আছে, যিখিনি আমাৰ কিনাৰে পাৰে ৰাইজ আছে, সকলোৱে পৰ্যটকসকলক আদৰিবৰ কাৰণে সাজু হৈছে। আৰু ইয়াৰ আতিথ্য বাৰচেৰে বহামাৰ গৌৰৱৰে গৌৰৱান্বিত। ইয়াৰ আতিথ্যৰ কথা সমগ্ৰ অসমত বা বাহিৰতো জানে। গতিকে এটা সুবিধা এই অঞ্চলৰ মানুহে আমি পাইছোঁ যে পৰ্যটকসকলক আদৰণি জনাবলৈ, আতিথ্য কৰিবৰ কাৰণে। গতিকে ইয়াৰ জীৱ জন্তু সুৰক্ষিত কৰাৰ ক্ষেত্ৰত 6th edition হৈ থাকোঁতে এই অঞ্চলৰ মানুহ এটা সুনাম আছে আৰু জীৱ জন্তুৰ প্ৰতি এটা মৰম আছে। গতিকে জীৱ জন্তু সুৰক্ষিত হ'ব। 9th edition হ'ল এইফালে মকুৱা চাপৰিকে লৈ 10,000 বিঘা প্ৰায় মাটিৰে 6th edition 9th edition মাটিকালি যদি চাওঁ সিপাৰতকৈ এইপাৰে বেছি হ'ল। এইপাৰে জীৱ জন্তু যথেষ্ট সুৰক্ষিত আৰু এইপাৰে জীৱ জন্তু বাঢ়িছে। মই ভাবোঁ পহৰা বাগৰি ৰাষ্ট্ৰীয় উদ্যানৰ নাম যেনেকৈ জিলিকি আছিল, পানপুৰ তাতকৈ বেছিকৈ জিলিকিব বুলিহে মই আশা কৰিছোঁ যে কিনাৰে পাৰে আমাৰ ৰাইজখিনিও যথেষ্ট সচেতন, ইয়াত যথেষ্ট জেগাও বেছি আৰু এইটো এনেও ঐতিহ্যমণ্ডিত এটা নাম আছিল পানপুৰ। এইটো সমগ্ৰ বিশ্বতে পানপুৰ এতিয়া জিলিকি উঠিব। জামগুৰিহাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, অসম টুডে'।